de puri ki na, suka sa ro de puri na puri. Koi udunga to saate, lagu bodi ho to dute, koi buku ho ko piute, udhe hai ko tha bhi na, kai ho mo na, usko ko pi ma chandi kilu, koi usko ko pi ma chandi kilu raati. এই মাহ মৰাবা খীৰাই যে ঐ বিহুখন পাতিছে ঐ ঐ আমি নুনা নাচিম কিয় এয়া মাহ মৰাবা খীৰ এক উন্নয়ন মঞ্চ এই উন্নয়ন মঞ্চৰ তৃতীয়বাৰৰ বাবে এই ঘিলাগুৰি এটা ঐতিহ্যমণ্ডিত অনুষ্ঠান অঞ্চল ইয়াত দুদিনীয়া কাৰ্যসূচীৰে বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে বিহু সন্মিলনখন ইয়াত উদযাপন কৰিছে আজি ইয়াতে আমি এখন স্মৃতিগ্ৰন্থ ইয়াৰ ঐতিহ্য পৰম্পৰা লৈ ইতিমধ্যে উন্মোচন কৰা হৈছে যিখন আমাৰ কলেজ অধ্যক্ষ পৰিষদৰ সভাপতি ডক্টৰ হোমাজী মহন্ত ডাঙৰীয়াই নিজে উন্মোচন কৰিছে আমাৰ যোৰহাট লোকসভাপতি সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াই লগত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি এই অনুষ্ঠানটোৰ সৌষ্ঠৱ বৃদ্ধি কৰিছে আৰু ইয়াত আমাৰ অকল বিহুৱেই নহয় ইয়াৰ লগত আজি তাৰিখত যিখিনি বিহুৰ পৰম্পৰা ঐতিহ্য এইখিনি ধৰি ৰখাৰ উপৰিও কৃষিভিত্তিক এক মেলা ইয়াত আমি এটা আয়োজন কৰিছোঁ স্বাৱলম্বী এটা জাতি কৰিবলৈ হ'লে আমি এই কৃষ্টি সংস্কৃতিৰ বিহুতে আমি সংকল্প ল'ব লাগিব সেইখিনি কথা ইয়াত পৰিস্ফুট হৈ উঠিছে মই ভাবিছোঁ মহনৰ উন্নয়নৰ দ্বাৰা আয়োজিত এই বিহুৱে এক নতুনত্ব কঢ়িয়াই আনিব আৰু আজি এটা ইয়াত যি 200 গৰাকী পুৰুষ মহিলাই যুৱক যুৱতী বিহুৱা বিহুতী সৰু হৈ যায় তেওঁলোকে নাচিছিলে তেওঁলোকে ইয়াতে প্ৰদৰ্শন কৰিছে এনেধৰণে এক ব্যক্তিক্ৰমী প্ৰয়াসেৰে পদক্ষেপেৰে মহনৰ উন্নয়নৰ এখন বিহু এতিয়া ৰাষ্ট্ৰীয় ৰাজনীতিত ভাৰতীয় জনতা পাৰ্টীৰ এতিয়া প্ৰাসংগিক হৈ পৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গোটেই সমগ্ৰ ভাৰতবাসী সুখী আৰু তেখেতৰ আজি কৰ্ণাটকতো তাৰ ৰিজাল্ট ভাল হ'ব আপোনালোকে ফলাফল ঘোষণা কৰাৰ লগে লগে ইয়াৰ প্ৰতিচ্ছবিখন দেখিবলৈ পাব মহনৰ উন্নয়ন মঞ্চই এই অঞ্চলৰ ৰাইজৰ সহযোগত খুব সুন্দৰভাৱে বাপুতিহাঁৰ ৰঙালী বিহুটো উদযাপন কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিলে আৰু সকলো জাতি জনগোষ্ঠী সকলো লোকক একত্ৰিত কৰি সমন্বয়ৰে সাংস্কৃতিক বান্ধ খাই মহনৰ উন্নয়ন মঞ্চে সদায় এনেধৰণে বিহু পালন কৰি আহিছে আৰু আমি সকলোৱে জানো যে আমাৰ এটা স্বাভিমান আছে আমাৰ বাপুতিহাঁৰ ৰঙালী বিহুটি আজি বিশ্বৰ দৰবাৰত আমি দেখুৱাবৰ কাৰণে সক্ষম হৈছোঁ এইবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ প্ৰায় 11,304 গৰাকী বিহু আৰু বিহুৱতীয়ে নৃত্য কৰি আমাৰ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত আমাৰ বিহুৰ নাম সন্নিৱিষ্ট কৰিবৰ কাৰণে সক্ষম হৈছে আৰু পৰিকল্পিতভাৱে আমাৰ বিহুক তেনেধৰণে আগবঢ়াই লৈ যাবৰ কাৰণে প্ৰচেষ্টা হাতত লোৱা হৈছে আমাৰ দৃঢ় বিশ্বাস যে আমি সকলোৱে লগ লাগি আমাৰ বিহুক আমি এনেধৰণে আগবঢ়াই লৈ যাবৰ কাৰণে সদায় সক্ষম হ'ম আপোনালোকে ৰাতিপুৱাৰ পৰা যিহেতু গণনা হ'বই গণনাৰ ফল আপোনালোকে সকলোৱে টিভিত প্ৰত্যক্ষ কৰিবই হাঁ এই মুহূৰ্ততে আমিতো আশাবাদী আমি সকলোৱে আশাবাদী কিন্তু কাইলৈ আপোনালোকে ফলাফলৰ এইখিনি সকলোৱে দেখিবলৈ পাব আমি আশাবাদী